ফিলোবাৰীৰ পৰা চুৰি হোৱা জাভা 42 এবিএছ বিলাকী বাহন সহ ডুমডুমাত এটা চোৰ আটক। কিছুদিন পূৰ্বে ফিলোবাৰী আৰক্ষী থানাৰ অন্তৰ্গত ৰবৰগুৰি গাঁৱৰ পৰা এখন জাভা 42 এবিএছ বুলেট বিলাকী বাহন চুৰি হৈছিল। ডুমডুমা আৰক্ষীয়ে এই বিলাকী বাহনসহ এটা চোৰ আটক কৰিছে। বাদলাবেটা বাইপাছত ডুমডুমা আৰক্ষীৰ নাকা চেকিঙত কাকপথাৰৰ প্ৰিয়ম মহন্ত নামৰ এজন যুৱকে AS23Y2306 নম্বৰৰ বুলেট মটৰচাইকেলখন লৈ আহিছিল আৰু আৰক্ষীৰ এক গোচৰ পঞ্জীয়ন কৰে। অন্যহাতে ডুমডুমাৰ ডকাইতিৰ ঘটনাত ব্যৱহৃত দুখন মটৰচাইকেল কৰ্ডৰ গুৰিৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে যদিও ডকাইতি ঘটনাৰ লগত জড়িত এজনকো ডুমডুমা আৰক্ষীয়ে বৰ্তমানলৈকে আটক কৰিবলৈ সক্ষম হোৱা নাই। যোৱাকালি মই নিশা 10:30 বজাত বাদলাবেটা বাইপাছত নাকা চেকিঙত আছিলোঁ। ইতিমধ্যে হেৰাবাগান ফালৰ পৰা বাইপাছেদি দুজন ল'ৰা আহিলে আৰু দুজনৰ আহিবলৈ ছিগনেল দিলোঁ আৰু এজন ল'ৰা ফিলোৱে হয় আৰু এজনক ধৰিলোঁ। যিখন জাৱা বুলেট লৈ আহিছিলে আৰু চালোঁ যে মটৰচাইকেলখন হয়তো বাইকখন চুৰি বুলি সন্দেহ হ'ল, গতিকে থানালৈ আনিলোঁ। থানালৈ অনাৰ পিছত ভেৰিফাই কৰি চালোঁ, ল'ৰাজনৰ নাম প্ৰিয়ম মহন্ত, তেওঁ কাকপথাৰ হেঁউজপুৰত ঘৰ আৰু বাইকখনৰ কোনো ডিটেইলছ নাপায়। আজি তাৰ ডাটা উলিয়াই গম পালোঁ যে এই বাইকখন ফিলোবাৰীৰ পৰা চুৰি হৈছিল, গতিকে এতিয়া আমি ফিলোবাৰীক চমজাই দিলোঁ আৰু ফিলোবাৰী তেওঁক যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব। আৰু এই সংক্ৰান্তে আমি ডকাইতিৰ ক্ষেত্ৰত যিখিনি ৰবাৰী হৈছে ৰবাৰীৰ ক্ষেত্ৰত আমি নাকা আদি কৰি আছিলোঁ আৰু যোৱা নিশা আমি কৰ্ডুগুৰি এলেকাত দুখন এই ঘটনাত ব্যৱহৃত বাইক আমি উদ্ধাৰ কৰিছোঁ, কিন্তু বাকী যিখন ৰবাৰী ক্ষেত্ৰত জড়িত লোক তেওঁলোক পলাই যায়। ফিলোবাৰীৰ পৰা সমীৰণ বৰা, ৰিপৰ্ট অসম টুডে'।